দোস্ত আজি আপোনালোক দেখো এই যে এলো হুইলৰ এই যে সকলে দেখিছে এইটো গাড়ি হুইলৰ এই যে কভাৰ এই কভাৰটো কেনেকৈ খুলিব লাগে এটা আপোনালোক মই দেখুৱাই আছো ক'ত লগাব লাগে হেৰি স্ক্ৰু ক'ত লগাব লাগে ক'ত লগালে অতি সহজে খুলি আহে এইটো আপোনালোক মই দেখুৱাম গতিকে আপোনালোকে ভিডিঅ'টো স্কিপ নকৰিব চাই থাকক কাৰণ কেতিয়াবা আপোনালোকৰ প্ৰয়োজন হৈ যাব পাৰে যে ঠিক আছে আহক তেনেহ'লে খুলি চাওক এই যে কভাৰটো দেখিছে আপোনালোকে এই কভাৰটোত আমি কি কৰিম এতিয়া ৰেঞ্চ লগাব লাগে মানে এইটো দেখিছে এই যে বেকা ৰেঞ্চখন দেখিছে ইয়াৰ কি কৰিম আমি এই আগটো যে এই দেখিছে এইটো এই অংশটো আমি লগাব লাগিব ক'ত লগাম আৰু কেনেকৈ লগাম চাই থাকক আপোনালোকে কাৰণ মই এতিয়া গাড়ী খুলিব মানে হেৰি হৈছে আৰু সেইকাৰণে মই খুলিবৰ সময়ত আপোনালোকক দেখুৱাইছোঁ এই যে দেখিছে এইবিলাকত এই যে ফাঁকবিলাক আছে এই ফাঁকবিলাকত আমি কি কৰিম এইটো লগাব লাগিব এই এনেকৈ দেখিছে এনেকৈ লগাই দিব আৰু তলফালে হেঁচি দিব এনেকুৱা লগাই তলফালে আপুনি হেঁচি দিব এনেকুৱাকৈ ধৰি লৈ তলফালে অৰ্থাৎ গাড়ীখনৰ ভিতৰ ফালে আপুনি প্ৰেছ কৰিব আৰু তেতিয়া লাহে লাহে কি হৈ যাব খুলি আহিব আপোনালোকে দেখুৱাই আছোঁ কেনেকৈ এনেকুৱাকৈ প্ৰেছ কৰিব দেখিছে আৰু এনেকুৱাকৈ লাহে লাহে চাইডবিলাক প্ৰেছ কৰিব আৰু লাহে লাহে কি কৰে খুলি আহি থাকিব এই দেখিছে এনেকুৱা খুলি আহিব আৰু এই দেখিছে এনেকুৱা আপুনি নিশ্চিন্ত মানে কিছু সময় হেৰি কৰাৰ পিছত আপুনি এনেকুৱাকৈ খুলি যাব দুই তিনিবাৰ এনেকুৱা আপুনি দুটা তিনিটা জেগাত প্ৰেছ কৰিব কৰাৰ পিছত কি যাব আপোনাৰ এইটো বঢ়িয়াকৈ খুলি আহিব এনেকুৱা খুলি আহিব দেখিছে কি সুন্দৰকৈ খুলি আহিছে এই জেগাত একদম সুন্দৰ সহজ উপায় এইটো নিশ্চয় আপোনালোকে বুজি পালে কেনেকুৱা আমি খুলিব লাগে আৰু মোৰ ভিডিঅ'টো চাই থকাৰ বাবে আপোনালোকক মই ধন্যবাদ জনালোঁ থেংক ইউ ফৰ ৱাচিং মাই ভিডিঅ' থেংক ইউ